হেল্ল' এভৰিৱান, ৱেলকাম টু মাই ইউটিউব চেনেল। আপোনালোকে চাই আছে টেকনিকেল ছাপৰ্ট চেনেল। আজিৰ এই ভিডিঅ'ত আলোচনা কৰিম, আপোনালোকক দেখুৱাই দিম যে আপোনালোকৰ 2019ৰ ৰেচন কাৰ্ডৰ তালিকা কেনেকৈ উলিয়াই ল'ব পাৰিব তাৰ সম্পূৰ্ণ প্ৰচেছ আজি আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম। গতিকে সৰু এটা ৰিকুৱেষ্ট আপোনালোকৰ মাজত, যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা নতুন নতুন ভিডিঅ' আগতীয়াকৈ পোৱাৰ কাৰণে, আৰু পিছত থকা বেল আইকনটো দবাই দিব। গতিকে তাৰ কাৰণে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব লাগিব। মই লৈছোঁ UC, UCত গৈ টাইপ কৰি দিব লাগিব, ৰেচন কাৰ্ড অফ আসাম বুলি টাইপ কৰি দিব লাগিব। মই টাইপ কৰি দিছোঁ ৰেচন কাৰ্ড অফ আসাম। দিয়াৰ পিছত চাৰ্জ কৰি দিব লাগিব। চাৰ্জ কৰি দিয়াৰ পিছত চাওক ৰেচন কাৰ্ড, আপুনি আকৌ প্ৰথম দ্বিতীয় যিটো লিংক হয় প্ৰথমটোৰ পিছত দ্বিতীয় লিংকত আপুনি ক্লিক কৰি দিব। দিয়াৰ লগে লগে এটা পেজ আহি যাব। আহি যোৱাৰ পিছত আপোনাৰ ডিষ্ট্ৰিক্টখন, নিজৰ ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰি ল'ব লাগিব। মই উদাহৰণস্বৰূপে যিকোনো এটা ডিষ্ট্ৰিক্ট ছিলেক্ট কৰি লৈছোঁ। তাৰপিছত আপোনাৰ নিজৰ ব্লকখন ছিলেক্ট কৰি ল'ব লাগিব। মই উদাহৰণস্বৰূপে মই এটা যিকোনো ব্লক ছিলেক্ট কৰি লৈছোঁ। আকৌ আপোনাৰ ভিলেজ, সব ভিলেজ আপোনাৰ ব্লকত থকা সব ভিলেজ আহি যাব। আহি যোৱাৰ পিছত আপোনাৰ যিকোনো এটা ভিলেজ আপুনি ছিলেক্ট কৰি ল'ব লাগিব। মই যিকোনো এটা উদাহৰণস্বৰূপে ছিলেক্ট কৰি লৈছোঁ। লোৱাৰ পিছত আকৌ চাওক আপোনাৰ পেজটো, লিষ্টটো আহি যাব। চোৱা, ইয়াত চোৱা আপোনাৰ নাম আহিছেনে নাই, ইয়াৰ পৰা আপুনি কি কৰিব চাই ল'ব। গতিকে যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাৰিব। অ'কে, থেংকছ, জয় অসম।